লক্ষীমপুৰত অসম জাতীয় পৰিষদৰ বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ। অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈক বিজেপি কৰ্মীয়ে কৰা আক্ৰমণৰ পিছত আজি লক্ষীমপুৰত অসম জাতীয় পৰিষদৰ লক্ষীমপুৰ জিলা সমিতিয়ে এক প্ৰতিবাদী বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰে। অসম জাতীয় পৰিষদৰ সভাপতিগৰাকীক আক্ৰমণ কৰি অসমত এক অসুস্থ বাতাবৰণ সৃষ্টিৰ প্ৰয়াস কৰা দোষী ব্যক্তিক কঠোৰ হাতেৰে দমন কৰি উচিত শাস্তি প্ৰদান কৰাৰ দাবী উত্থাপন কৰি লক্ষীমপুৰ জিলা উপায়ুক্তৰ জৰিয়তে নিৰ্বাচনী বিষয়ালৈ এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰে। তারিখে নলবাৰী জিলাৰ বৰভাগত বাঁহজানিলৈ গৈ থকা অৱস্থাত আমাৰ অসম জাতীয় পৰিষদৰ মাননীয় সভাপতি লুৰিণজ্যোতি গগৈদেৱৰ কনভয় ওপৰত তাত বিজেপিৰ গুণ্ডা বাহিনীয়ে তাত আক্ৰমণ কৰে। প্ৰায় 50-জনীয়া এটা গুণ্ডা বাহিনীয়ে বিজেপিৰ পতাকা লৈ হাতত নাৰায়ণ ডেকা জিন্দাবাদ ধ্বনি দি আহি পেলাইনি আমাৰ সন্মানীয় উপদেষ্টা পুলকেশ বৰুৱাদেৱ গৈ থকা গাড়ীখনত তেখেতসকলে আক্ৰমণ কৰি গাড়ীখন ভাঙিছে আৰু লুৰিণজ্যোতি গগৈকো পানে মৰাৰ চেষ্টা চলাইছিল। আজি এই বিজেপিৰ এনেকুৱা গণতন্ত্ৰ বিৰোধী কাৰ্যৰ বিৰোধিতা কৰি আমি সদৌ সমগ্ৰ অসমতে অসম জাতীয় পৰিষদৰ প্ৰতি জিলাই জিলাই প্ৰতি মহকুমাই মহকুমাই আমি এনেকুৱা কাৰ্যসূচী আজি গ্ৰহণ কৰিছোঁ। আমি ইলেকশ্যন কমিশ্যনাৰলৈ জিলাৰ উপায়ুক্তৰ জৰিয়তে আমি এখন এখন স্মাৰক পত্ৰ আজি প্ৰদান কৰিম আৰু আমি সমগ্ৰ অসমৰ মহকুমা জিলা সদৰ সকলোতে আজি আমাৰ এনেকৈ অৱস্থান কাৰ্যসূচী চলি আছে। সেইসকল ইতিমধ্যে অতি শীঘ্ৰে তেখেতসকলক গ্ৰেপ্তাৰ কৰিব লাগে, নাৰায়ণ ডেকাক গ্ৰেপ্তাৰ কৰিব লাগে। লক্ষীমপুৰৰ পৰা ৰাহান আহমেদৰ ৰিপৰ্ট, দৈনিক টাইমছ।